ঘোষ লৈ গ্রেপ্তার হল আৰু এজন সরকারি বিষয়া আৰু সরকারি বিষয়াজনে দীর্ঘদিনৰ পৰা হয়তো এই ধৰণে অসৎ উপায়ৰে ঘোষ হয়তো লৈ আছিল টকা হয়তো কাম কৰি দিয়াৰ বাবত বিভিন্ন জনৰ পৰা লৈ আছিল অবহিষত হাতেলুতে পৰিল ধৰা আৰু এতিয়া তেওঁৰ ঘৰত অভিযান চলাই অভিযানকাৰী দলে উদ্ধাৰ কৰিছে 12 লাখ টকা হৰভোগ জনিয়া জলহিনসন সংবন্ধলৰ কাৰ্যবাহী অভিযন্তা সঞ্জীৱ কুমাৰ দাসক দুৰ্নীতি নিবাৰক আৰু তদাৰকী কুখে ধৰা পেলাইছে হাতেলুতে এজন ঠিকাদাৰৰ পৰা সিকিউৰিটিৰ ধন মুকলি কৰি দিয়াৰ নামত টকা লৈ হাতেলুতে ধৰা পৰিছে বৰপেটাত এজন সঞ্জীৱ কুমাৰ দাস আৰু তাৰ পিছত তেওঁৰ বিৰুদ্ধে যি অভিযান চলিল তেওঁ খুধাপোচা কৰা হল সেই অভিযান কালতে উদ্ধাৰ কৰা হৈছে এই 12 লাখ টকা বৰপেটাৰ বাৰাদি গাঁও তদন্তকাৰী দলটোৱে অভিযান চলাই বাৰাদি গাঁৱৰ সঞ্জীৱ দাসৰ ঘৰখনৰ পৰা উদ্ধাৰ কৰিছে 24টাকৈ খাম আৰু এই 24টাকৈ খামতে আছিল 12 লাখ টকা এই ধৰণে বিশেষ সূত্ৰৰ পৰা গম পোৱা গৈছে যে তেওঁ হয়তো এটা সহি কৰি দিয়াৰ বাবত লৈছিল 50,000কৈ টকা একো একোটা খামত 50,000কৈ টকা ৰখা আছিল দুৰ্নীতিৰে টকাৰ পাহাৰ গঢ়িছিল এই অভিযোগ সঞ্জীৱ কুমাৰ দাসৰ বিৰুদ্ধে দুর্নীতিগ্রস্ত বিষয়ক তেওঁলোকে আটক করে আছে আর রেপ করে বিভিন্ন ধরনের বহু ধন সম্পত্তি জব্দ করা আমি দেখি পাইছো কিন্তু কি হল এই যে দুর্নীতি সমূলে তেওঁলোকে নিষেধ করব পৰা নাই কারণ আমি যিকোনো অফিসত গলে এতিয়াও দুর্নীতি চলি আছে ঠিক তেনেদরে সঞ্জীৱ কুমাৰ দাসও হয়তো ডাঙর পেকেজর ঠিকা এটা হয়তো আবন্দন দিয়ার নামত দুর্নীতি করেছে দুর্নীতিক আমি নিকা করব লাগবে তার বাবে পুঠি খলিহনার লগতে রৌ বরালি আটক হব লাগে কার্যবাহী অভিযন্তা সঞ্জীৱ কুমাৰ দাসৰ পৰা আৰু হয়তো টকা জব্দ কৰিব পাৰে অভিযানকাৰী দলে সন্দেহ কৰা হৈছে এই যি দুৰ্নীতিগ্ৰস্ত বিষয়া কৰ্মচাৰী তালিকা এই তালিকাখন দীঘলীয়া হৈ হৈ গৈ আছে এছামক চৰকাৰী দৰমহাৰে নাতে বিচাৰে তেওঁলোকে অতিৰিক্ত উপাৰ্জন আৰু সেই উপাৰ্জন কৰিবলৈ গৈয়ে বিভিন্ন জনৰ পৰা ঘোষ খায় হাতেলুতে ধৰাও পৰিছে বিভিন্নজন কিন্তু তাৰ পিছতো যেন শিক্ষা ল'বলৈ নিবিচাৰে এওঁলোকে যিসকলে দুৰ্নীতি কৰিছে তেওঁলোকে কাৰো কথাকে কেৰেপ নকৰি দুৰ্নীতি কৰিয়েই গৈছে আৰু এই দুৰ্নীতি কৰিয়ে এজনৰ পিছত এজনকৈ ধৰাও পৰিছে হাতেলুতে এফালে দুর্নীতির বিরুদ্ধে সরকারের শূন্য সহনশীলতার নীতি আর আনফালে এই একাংশ দুর্নীতিগ্রস্ত বিষয়া কর্মচারিয়ে টকার পাহাড় গড়িছে শেহতিয়াক দুর্নীতি করে ধরা পড়া এই সকল বিষয়া কর্মচারীর তালিকাখনত যোগ হল আরো একটা নাম সঞ্জীৱ কুমাৰ দাস হরভোগ জনিয়া জলহিনসন সংমণ্ডলর কার্যবাহী অভিযন্তা সঞ্জীৱ কুমাৰ দাস